সাইকেল সমূহ আমাৰ এই ছেপ্টেম্বৰৰ প্ৰথম ভাগত আহি পাইছে। ইমান বৃহৎ সংখ্যক চাইকেল ৰাখিবৰ কাৰণে আমাৰ গুডাউন বা তেনেকুৱা স্থান নাই, গতিকে মুকলিতে ৰাখিব লাগিব আৰু সেইটো কেইটামান দিনৰ কাৰণে এতিয়া বিতৰণ হৈ যাব। যি ফি ৰেগুলেটৰি আমি অথৰিটি ক্ৰিয়েট কৰিছোঁ, কমিটি ক্ৰিয়েট কৰিছোঁ, তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিছে। ইয়াত জৰিমনাৰ বা স্বীকৃতি বাতিলৰো কোনো ব্যৱস্থা আছে, গতিকে ফি ৰেগুলেটৰি কমিটিয়ে ব্যৱস্থা গ্ৰহণ কৰিব। আমাৰ লগত আছে শিক্ষামন্ত্ৰী ৰণোজ পি গোৱেল। কেইবাটাও গুৰুত্বপূৰ্ণ বিষয়ত আমি তেওঁৰ মন্তব্য গ্ৰহণ কৰিম। এটা বাতৰি ওলাইছে যে 11,000 বিদ্যালয় বিলুপ্ত হ'ব বা শিক্ষা সেতু এপৰ ভিত্তিত বিভিন্ন তথ্যৰ ভিত্তিত এজনীয়া শিক্ষক থকা বা তেনেকুৱা ধৰণৰ 11,000তকৈ বিদ্যালয় চৰকাৰী বিদ্যালয় বিলুপ্ত হ'ব, কথাটো সঁচা নেকি? নাই, বিলুপ্ত কৰাৰ কোনো সিদ্ধান্ত হোৱা নাই, কিন্তু আমি শিক্ষা সেতু এপৰ জৰিয়তে আমি আমাৰ বিদ্যালয়সমূহত ক'ত কিমান ছাত্ৰ ছাত্ৰী আছে সেইখিনি আমি তাতে ছাৰ্ভে কৰিছোঁ। সততাই মানে সতকাই দাবী উত্থাপন হৈ থাকে যে বিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ অনুপাতে পৰ্যাপ্ত শিক্ষক নাই বা শ্ৰেণী অনুযায়ী শিক্ষক নাই। গতিকে ছাৰ্ভে ৰিপৰ্টত আমাৰ দেখা গ'ল যে 30জনতকৈ ছাত্ৰ ছাত্ৰী কম থকা বিদ্যালয়ৰ সংখ্যা 11,000 কিমানখিনি। এতিয়া আমি এইটো প্ৰত্যেক ডিষ্ট্ৰিক্টৰ পৰা ৰিপৰ্ট বিচাৰিছোঁ যে তেওঁলোকৰ ওচৰা ওচৰিকৈ থকা বিদ্যালয়ৰ সংখ্যা কি আছে। ইয়াৰ উপৰিও আমি অসম ৰিম'ট চেন্সিং যি চেণ্টাৰ আছে, সেই মানে কি কয় স্পেচ এপ্লিকেশ্যন চেণ্টাৰ আছে, তেওঁলোকৰ পৰাও আমি গোটেই বিদ্যালয়বিলাকৰ GPS লোকেশ্যন ওলাইছোঁ। GPS লোকেশ্যন ওলাওঁতে দেখা গৈছে একে ঠাইতে ওচৰা ওচৰিকৈ থোপাথুপিকৈ 3-4 বিদ্যালয় থকাৰ কাৰণে কোনোখন বিদ্যালয়ত পৰ্যাপ্ত এনৰোলমেণ্ট নাই। কাৰণ যদি এখন গাঁৱত যদি 3 বিদ্যালয় থাকে, তেতিয়াহ'লে যদি 90 ছাত্ৰ ছাত্ৰী থাকে বা 60 ছাত্ৰ ছাত্ৰী থাকে, 3 বিদ্যালয়ত ভাগ হৈ যাব। কিন্তু তাৰ ঠাইত সেইকাৰণে আমি শিক্ষা ক্ষেত্ৰ আঁচনিৰ জৰিয়তে এমালগেমেশ্যনৰ প্ৰস্তাৱ বা মাৰ্জাৰৰ প্ৰস্তাৱ বিবেচনা কৰি থকা হৈছে। এতেকে এই বিদ্যালয় যিখিনি ওচৰা ওচৰিকৈ থকা কম ছাত্ৰ ছাত্ৰী থকা বিদ্যালয়ৰ ছাৰ্ভে কৰি ওলোৱা হৈছে, 11,000 বিদ্যালয় এনে বিদ্যালয় ওলাইছে, সেইখিনিৰ ওপৰত আমি প্ৰতিবেদন বিচাৰিছোঁ। তাৰ ওপৰত চৰকাৰে সিদ্ধান্ত হ'ব, প্ৰয়োজন সাপেক্ষে একত্ৰীকৰণ হ'ব। বিদ্যালয় বন্ধ নহয়, বিদ্যালয়ৰ একত্ৰীকৰণ কৰা ক'ব বিচাৰিছে যে শিক্ষকৰো চাকৰি নাযায় বা ছাত্ৰ ছাত্ৰীৰো মানটো উন্নত হ'ব, মানে দুখন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীও একেলগ হ'ব, শিক্ষকো একেলগ হ'ব, শিক্ষকৰ সংখ্যাও বৃদ্ধি পাব, ছাত্ৰ ছাত্ৰীৰ সংখ্যা ক'ব খোজা কথাটো সেইটো নহয়। সেইটোৱে, কোনো বিদ্যালয় বন্ধ নহয়, বিদ্যালয় একত্ৰীকৰণ মানেতো বিদ্যালয় নহয়, আনচাষ্টেইনেবল। এতিয়া আমি নাজানো 2 ছাত্ৰ ছাত্ৰী থকা বিদ্যালয় আছে, বহুত বিদ্যালয় আছে, সেইখিনি তথ্য মই খুব সোনকালে দি দিম যে 2 মানে ছিংগল ডিজিট মানে 10তকৈ কম ছাত্ৰ ছাত্ৰী থকা বিদ্যালয়ো আছে, সেই বিদ্যালয়বিলাক ছাষ্টেইনেবল নহয়। গতিকে ওচৰত অন্য এখন বিদ্যালয় বা 2 বিদ্যালয় একত্ৰীকৰণ কৰি দিলে আমি এটা ছাষ্টেইনেবল বা বহনক্ষম ছাত্ৰ ছাত্ৰীৰ সংখ্যা আমাক লাগিব। গতিকে বিদ্যালয়সমূহ বৰ্তি থাকিব, বিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ সংখ্যা বহনক্ষম বা ছাষ্টেইনেবল হ'ব লাগিব, আৰু ছাষ্টেইনেবল হ'লে ছাষ্টেইনেবল নাম্বাৰ অফ টিচাৰ্ছ আমি বিদ্যালয়সমূহত দিব পাৰিম। সেই ব্যৱস্থা শিক্ষা বিভাগে গ্ৰহণ কৰিছে। আৰু এটা গুৰুত্বপূৰ্ণ বিষয়, ব্যক্তিগত বিদ্যালয়সমূহে আকৌ এবাৰ মাচুল বৃদ্ধিৰ বাবে তেওঁলোকে প্ৰচেষ্টা কৰিছে, নিয়ামক আয়োগৰ ফালে তেওঁলোকে ঠেলিছে, কিন্তু দেখা গৈছে যে বিভিন্ন ক্ষেত্ৰত অভিযোগ আছেই প্ৰাইভেট স্কুলসমূহে নিয়মলৈ ৰক্ষা তেওঁলোকে অপেক্ষা কৰি নাথাকে। নাই, নিশ্চিতভাৱে তাৰ কাৰণে যি ফি ৰেগুলেটৰি আমি অথৰিটি ক্ৰিয়েট কৰিছোঁ, কমিটি ক্ৰিয়েট কৰিছোঁ, তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিছে। ইয়াত জৰিমনাৰ বা স্বীকৃতি বাতিলৰো কোনো ব্যৱস্থা আছে, গতিকে ফি ৰেগুলেটৰি কমিটিয়ে ব্যৱস্থা গ্ৰহণ কৰিব। অলৰেডি প্ৰাইভেট স্কুলে বেছি ফিজ লৈ আছে তেনেকুৱা ধৰণৰ অভিযোগ আছে, গতিকে এইবাৰ কঠোৰ হ'ব নেকি? কঠোৰ শব্দটো প্ৰয়োগ নকৰোঁ মই, মানে নিয়ম মানি চলিব, নিয়ম মানিবলৈ বাধ্য কৰিব প্ৰাইভেট। আইন এখন যিহেতু আছে, আইনখন প্ৰযোজ্য হ'ব। লগতে প্ৰাইভেট স্কুলসমূহৰ এই গোটেই বিষয়টো দীৰ্ঘদিনৰ পৰা হৈ আছে, সমাধান হ'বনে এবাৰ স্থায়ী সমাধানৰ কাৰণে কিবা প্ৰচেষ্টা? বস্তুখিনি বিষয়খিনি নিয়ন্ত্ৰণৰ ভিতৰতে আছে বুলি মই ভাবোঁ, মাত্ৰ কেইখনমান বিদ্যালয়ৰ বাহিৰে বাকী বিদ্যালয়সমূহত তেওঁলোকে নীতি নিয়ম মতে বিদ্যালয়সমূহ পৰিচালনা কৰি আছে। আৰু এটা আজি সংবাদ মাধ্যমত পোহৰলৈ আহিছে যে বহু চাইকেল গুৱাহাটীৰ পল্টন বজাৰতে হওক বা বিভিন্ন অসমৰ বিভিন্ন ঠাইত চৰকাৰী ৰাইজৰ কৰৰ টকাৰে কিনা চৰকাৰ ছাত্ৰ ছাত্ৰী 9 শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী দিয়াৰ কথা তেওঁলোক 10 শ্ৰেণীয়ে পাব এতিয়া। গতিকে কি হৈছে গোটেই বস্তুটো, কিয় তেনেকুৱা কোনো ঘটনা হোৱা নাই? আমি 9 শ্ৰেণীত থকা ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে গোটেই অসমত সৰ্বমুঠ 3,69,000 বাইচাইকেল আমি বিতৰণ কৰিম। চাইকেলসমূহ আমাৰ এই ছেপ্টেম্বৰৰ প্ৰথম ভাগত
আহি পাইছে আৰু আহি পাই তেওঁলোকে কোম্পানীৰ পৰা চাইকেলসমূহ এছেম্বল হৈ নাহে গতিকে ইয়াত আহি তেওঁলোকে চাইকেলবিলাক এছেম্বল কৰিছে আৰু এইকেইদিনত চাইকেলবিলাক এছেম্বল কৰি সাজু কৰি তুলিছে আমি দুই এদিনতে বিতৰণৰ কাৰ্যসূচী লৈছোঁ দেখা গৈছে যে মানে জহি খহি যাব হয়তো আপোনাকো কোনোবাই ভুল পঠাই কৰি মই নিজে সেইদিনা সোণাপুৰ হাইস্কুলত চাই আহিছোঁ যে চাইকেলসমূহ চাই আহিছোঁ যে ইমান বৃহৎ সংখ্যক চাইকেল ৰাখিবৰ কাৰণে আমাৰ গুডাউন বা তেনেকুৱা স্থান নাই গতিকে মুকলিতে ৰাখিব লাগিব আৰু সেইটো কেইটামান দিনৰ কাৰণে এতিয়া বিতৰণ হৈ যাব খুব কম দিনৰ ভিতৰত হৈ যাব নহ'লেতো বেয়া হৈ যাব বৰষুণো দিয়ে বেয়া হোৱাৰ প্ৰশ্ন নুঠে জাষ্ট এই ছেপ্টেম্বৰ মাহত চাইকেলসমূহ আহি পাইছে পাৰ্টছসমূহ আৰু এছেম্বল কৰি দুদিন এদিন আগতেহে চাইকেলসমূহ এছেম্বল কৰি সাজু হৈছে মানে খুব সোনকালে ছাত্ৰ ছাত্ৰীৰ ওচৰত পাব চাইকেল হয় খুব ছাত্ৰ ছাত্ৰীৰ কাৰণে ভাল খবৰ ভাল খবৰ প্ৰায় আমি 3,69,000 চাইকেল আমি ছাত্ৰ ছাত্ৰীসকলক বিতৰণ কৰিম হয় ধন্যবাদ জনাইছোঁ আছিল শিক্ষামন্ত্ৰী ৰণোজ পেগু সকলো প্ৰশ্নৰ উত্তৰ তেওঁ স্পষ্টকৈ দিছে